কোৱা হৈছিলে কোনখন হেৰি কৰিব নাই আজি প্ৰায় 4-5 দিনমান আগৰ পৰা যিটো বৰষুণ দি আছে, সেই বৰষুণে আমাৰ কচনি গাঁও প্ৰায় একেবাৰে খেতি অনিষ্ট কৰিছে বুলি ক'লেও বেয়া নহয়। আমাৰ গাঁৱত প্ৰায় আমি 300 বিঘামান আমি খেতিয়কে মিলি কিনি খেতি কৰোঁ। এতিয়া আপোনালোকে এখন বাৰীত দেখা পাইছে প্ৰায় আপোনাৰ 500 বিঘা মাটি একেবাৰে এতিয়া পানীৰ তলত একেবাৰে বুৰ গৈ আছে। এতিয়া এনেকৈ হ'লেনো আমি কেনেকৈ চলিম বাৰু, যিহেতু আমি খেতিৰ ওপৰতে নিৰ্ভৰ কৰি আমাৰ পৰিয়ালটো পোহপাল দি আছোঁ। তেওঁ কেনেকুৱা লাগিছে, কেনেকুৱা অনুভৱ হৈছে আমি নিজে ক'ব পৰা নাই। কি কি খেতি কৰিছিলে? আমি ফুলকবি, বন্ধাকবি, আপোনাৰ লাই, বেঙেনা ইত্যাদিকে কৰি আমি ভালেখিনি মানে আমি খেতি কৰিছিলোঁ। এই বৰষুণে আমাৰ সম্পূৰ্ণ খেতি এঠাইতো তলত একেবাৰে পানীয়ে ডুবাই পেলালে। কিমান টকা মানে আপোনাৰ মানুহৰ খেতিৰ ওপৰত নিৰ্ভৰ কৰি কিনে টকা খৰচ কৰা হৈছিলে। মই দুবিঘা খেতি কৰিছিলোঁ, দুবিঘা যদি প্ৰায় 60,000 টকাৰ ওচৰত মোৰ খৰচা হৈছিলে। এতিয়া এজনৰ মই জনাত প্ৰায় 1.5 লাখমান টকাৰ ওপৰত মানে তেখেতে পুঁজি মানে ইয়াত খচাইছিলে, কিন্তু সেই সম্পূৰ্ণ মানে অৱস্থালৈ গ'ল। তেখেতৰ মানে ভালেমান লাখ টকা মানে পানী যাব বুলি ক'ব লাগিব। চৰকাৰলৈ কি আহ্বান জনাব? আমি চৰকাৰক আমি এটাই অনুৰোধ কৰিছোঁ, অন্ততঃ তেওঁলোকৰ দল এটা আহি আমাৰ এই খেতিৰ বাৰীবিলাক আহি পৰিদৰ্শন কৰক আৰু আমাৰ এই খেতিয়কসকলক জীয়াই থাকিবলৈ অকণমান যদি কিবা এটা সকাহ দিয়ে, তেওঁলোকৰ চেষ্টা অনুযায়ী আমাক যদি অকণমান সহায় কৰে আমি। আপুনিতো দেখিয়ে আছে যি হৈছে, গোটেই বাৰীটো পানীৰ তলতে তল তল হৈ আছে। ফুলকবি বা বকলি কবি, বন্ধাকবি, বিলাহী, বেঙেনা, জলকীয়া যি লগাইছিলোঁ আপুনি গোটেই দেখিছে, গোটেইখিনিতো তল গৈ আছে। প্ৰায় 12 বিঘা মাটি। কিমান টকা ইয়াত মানে ইনভেষ্ট কৰিছিলে? এইটো মোৰ 1.5 লাখৰ ওপৰ টকা পুঁজিধন গৈছে। এতিয়ালৈকে মানে হাজিৰাৰ পৰা লৈ গুটি দৰৱ লৈ 1.5 লাখৰ ওপৰ টকা খৰচ কৰি থৈছোঁ। কি আহ্বান জনাব চৰকাৰলৈ? চৰকাৰলৈ কি জনাম এতিয়া? চৰকাৰতো চৰকাৰৰ ফালৰ পৰা যদি চৰকাৰী মানুহে আহি কিনে অলপ চাই মেলি কিনে কিবা এটা যদি সুবিধা কৰে আৰু। আমি আৰু দুখীয়া মানুহ কি কৰিম আৰু, য'ৰ তৰপৰা ধাৰ ঋণ কৰি কিনে খেতিটো কৰিছিলোঁ দুপইচা পাম বুলি, কিন্তু গোটেইখিনিতো এই বৰষুণৰ পানীয়েতো খাই পেলালে। এতিয়া ক'ৰবাৰ পৰা যদি 10 টকা ধাৰলৈ আনিছিলোঁ, সেইটো ঘূৰাই দিবলৈ উপায় নাইকিয়া হ'ল। গোটেইখিনিতো নিজৰ পকেটৰ পুঁজিধন নহয়, নোকোৱাৰ পৰা ধাৰলৈ লৈ কিনি কৰিছিলোঁ খেতি। বৰ দুখ লগা কথা, আজি আমাৰ কচুনি গাঁৱৰ কৃষক ৰাইজে বৰ কষ্টৰে আজি কৃষি কাৰ্যৰ লগত সম্পন্ন হৈ, কৃষি কাৰ্যৰ লগত জড়িত হৈ আজি নিজৰ জীৱিকা নিজে কৰিবলৈ আগবাঢ়ি আহিছিলে। কিন্তু প্ৰাকৃতিক দুৰ্যোগে এনেকুৱা ধৰণৰ যে ক্ষতিসাধন কৰিব কোনো ভবা নাছিলে। আজি উঠি অহা প্ৰজন্ময়ো এটা হেৰি পাইছিলে, আমাৰ উৎসাহ পাইছিলে খেতি, যিহেতু চাকৰি বাকৰিৰ ক্ষেত্ৰত চৰকাৰে যিমান গুৰুত্ব সহকাৰে লৈছে, তাৰ ওপৰত নিজৰ স্বাৱলম্বিতা নিজে ব্যৱস্থাটো কৰি আজি কৃষি কাৰ্যৰ লগত জড়িত হৈ হ'বলৈ আগবাঢ়ি আহিছিলে। কিন্তু আজি বিধিয়ে দিলেও বিধাত আনি দিয়া নিচিনা হৈছে। আজি প্ৰাকৃতিক দুৰ্যোগে এনেকুৱা এটা পৰ্যায়লৈ লৈ গৈছে যিটো মানে প্ৰায় কামিহাৰ মানে ভাঙি যোৱা স্বৰূপ হৈছে। আজি বানপানীয়ে ক্ষতিসাধন এটা সময়ত যথেষ্টখিনি কৰিছিলে। আজি বানপানীৰ সমস্যা যিহেতু প্ৰায় কমি যোৱাৰ পিছতো আজি প্ৰাকৃতিক দুৰ্যোগ হিচাপে বৰষুণে আজি যিমানখিনি প্ৰভাৱ পেলালে আমাৰ কৃষক ৰাইজৰ ওপৰত, চব হতাশত ভুগি আছে, আজি চব মূৰে কাপলে হাত দিছে। এনেকুৱা ক্ষেত্ৰত আমাৰ বিজেপি চৰকাৰ নেতৃত্বাধীন চৰকাৰখনে যদি আমাৰ কৃষক ৰাজ্যৰ ক্ষেত্ৰত এই ক্ষেত্ৰত বিশেষ যদি অকণমান চকু মেলি চায়, অকণমান যদি উৎসাহ উদ্দীপনা দিয়ে এই সময় দুখৰ সময় যদি আমাৰ লগত সমভাগী হয়, তেতিয়াহ'লে আমাৰ নতুনকৈ আকৌ ঠন ধৰি উঠাৰ যদি কিবা এটা ব্যৱস্থা কৰি তেতিয়াহ'লে আমি কৃষক ৰাজ্যে যথেষ্টখিনি উপকৃত হ'ম বুলি ভাবিছোঁ। আৰুনো কি ক'ম, চব দুখতে আছে যথেষ্টখিনি। ময়ো আজি প্ৰায় 50 বিঘাৰ ওপৰত কৃষি কৰিবৰ কাৰণে যিহেতু আগবাঢ়ি আহিছিলোঁ, যথেষ্টখিনি অৰ্থ আমাৰ ব্যয় হৈছিলে, কিন্তু মনত উৎসাহ এটা লৈ আহিছিলোঁ যদিও এতিয়া মানে প্ৰায় মনটো ভাঙি যোৱা নিচিনা হৈছে। চাওঁচোন বাৰু কি হয়। কিমান টকা ইনভেষ্ট কৰিছিলা? মোৰ এতিয়ালৈকে প্ৰায় 4.5 লাখমান টকা এটা ব্যয় হৈছিলে।
আৰু প্ৰায় 1.5 লাখমান টকাত হৈছিলে, মানে হ'ব বুলি ভাবিছিলোঁ, কিন্তু এতিয়া 1.5 লাখ টকাৰ কথা ভাবিবলৈ সাহস নোহোৱা নিচিনা হৈছেগৈ। প্ৰায় এইখিনি ৰিপেয়াৰিং কৰাটো সম্ভৱ নহ'ব, প্ৰায় মানে মৃত অৱস্থাত গৈ আছে বুলি ভাবিছোঁ। আৰু যিহেতু বতৰ বিজ্ঞানৰ আমি প্ৰায় ডিষ্ট্ৰিবিউচন কৰিছিলোঁ, আমি চাৰ্চ কৰিছিলোঁ গুগলতো, প্ৰায় আৰু প্ৰায় 10 দিন যিহেতু বৰষুণ দি আছে, মানে দিয়াৰ সম্ভাৱনা এটা আছে, যে এই ক্ষেত্ৰত আমি আগবাঢ়িবলৈ সাহসকণ গোটাব পৰা নাই। আৰু বাকীনো কি ক'ম, প্ৰকৃতিৰ লগততো আমি যুঁজ দিব নোৱাৰোঁ, চাওঁচোন বাৰু কি হয়। কি কি খেতি কৰিছিলোঁ ইয়াত? প্ৰায় আমি আগবাঢ়িছিলোঁ, মই মোটামুটি বাকী আমাৰ গাঁৱৰ কৃষক ৰাইজে যথেষ্টখিনিয়ে ফুলকবি, বন্ধাকবি, বিলাহী লগাইছিলে। ময়ো প্ৰায় ফুলকবি 60,000মান অলৰেডি লগোৱা হৈছিলে, বন্ধাকবি লগোৱা হৈছিলে, মানে 1 লাখ পাৰ হৈছিলে পুলি লগাই, কিছুমান প্ৰায় নলা কটা নিচিনা হৈছিলে। অলপ কেপচিকাম লগাইছিলোঁ, বিলাহী, জলকীয়া, বেঙেনা, প্ৰায় আপোনালোকে দেখিব পাইছে প্ৰায় বেঙেনা বাৰী প্ৰায় ডুবিলে, কবি বাৰী ডুবিলে, চব মৰহি যোৱা নিচিনাই হৈছে, চব মৰহি যোৱা নিচিনা হৈছে। আমি যিহেতু আমাৰ অভিজ্ঞতাৰ মূৰত কৈছোঁ, এনেকুৱা অৱস্থাত প্ৰায় মৰহি যোৱাবিলাক আকৌ যে ৰিকভাৰ হ'ব আমি ভবা নাই। সেইখিনি নতুনকৈ আকৌ গুটি পেলাই খেতি কৰালৈকে হয়তো সম্ভৱ নহ'বগৈ বুলি ভাবিছোঁ, কাৰণ অৰ্থৰ ক্ষেত্ৰত আমি য'ৰ ত'ৰ পৰা যেনে তেনে ব্যৱস্থা এটা কৰি কিনে আমি কৃষিকাৰ্যৰ লগত জড়িত হৈছিলোঁহে, আকৌ ভৱিষ্যতে এনেকুৱা এটা আকৌ অৰ্থ এটা সংগ্ৰহ কৰিব বৰ সহজ নহ'ব বুলি ভাবিছোঁ। চাওঁ যিয়ে যদি ভগৱানে দিয়ে এইখিনিতে কি হয়। পানীটোত সাৰ আছিলে নেকি? বৰষুণতো ইমান জলদি পাত পৰিব নালাগিছিলে। হয়।